এয়ারগানৰ গুলিগিলি প্ৰতীক্ষা হাস্পাতালত চিকিৎসাধীন এটি চাৰি বছৰীয়া শিশু। শিশুটিৰ ঘৰ নগাঁও চামগুৰিৰ কাৱৈমাৰীত। এবছৰৰ পূৰ্বে কেৰ্কেটুৱা মাৰিবলৈ ব্যৱহাৰ কৰা এয়াৰগানৰ তিনিটা গুলী খাইছিল শিশুটিয়ে। পৰৱৰ্তী সময়ত দুটা গুলী শৌচৰ দুৱাৰেৰে ওলাই গৈছিল যদিও এটা গুলী পাকস্থলীত আবদ্ধ হৈ আছিল, ফলত শিশুটিয়ে বিভিন্ন ৰোগত আক্ৰান্ত হ'বলৈ ধৰিলে। অৱশেষত প্ৰায় ন মাহৰ পিছত প্ৰতীক্ষা হাস্পাতালত ভৰ্তি কৰোৱা হ'ল শিশুটিক। 11 ডিচেম্বৰত প্ৰতীক্ষা হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল শিশুটিক। অস্ত্ৰোপচাৰ নোহোৱাকৈ শিশুটিৰ দেহৰ পৰা চিকিৎসকে সুকলমে উলিয়াবলৈ সক্ষম হ'ল গুলিটো। বৰ্তমান শিশুটি সম্পূৰ্ণ সংকটমুক্ত বুলি জানিবলৈ দিছে চিকিৎসকে। নমাহমান আগত পিছত লৈ আহিলোঁ, এইটো লৈ আহিলোঁ সোমবাৰে। অনাৰ পাছত ছাৰে ক'লে হ'ব বাৰু হৈ যাব, অপাৰেশ্যন নোহোৱাকৈ কামটো কৰি দিলে ছাকচেছ হৈ গ'ল। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এয়াৰগানৰ গুলিগিলি প্ৰতীক্ষা হাস্পাতালত চিকিৎসাধীন এটি চাৰি বছৰীয়া শিশু। শিশুটিৰ ঘৰ নগাঁও চামগুৰিৰ কাৱৈমাৰীত। এবছৰৰ পূৰ্বে কেৰ্কেটুৱা মাৰিবলৈ ব্যৱহাৰ কৰা এয়াৰগানৰ তিনিটা গুলী খাইছিল শিশুটিয়ে। পৰৱৰ্তী সময়ত দুটা গুলী শৌচৰ দুৱাৰেৰে ওলাই গৈছিল যদিও এটা গুলী পাকস্থলীত আবদ্ধ হৈ আছিল, ফলত শিশুটিয়ে বিভিন্ন ৰোগত আক্ৰান্ত হ'বলৈ ধৰিলে। অৱশেষত প্ৰায় ন মাহৰ পিছত প্ৰতীক্ষা হাস্পাতালত ভৰ্তি কৰোৱা হ'ল শিশুটিক। 11 ডিচেম্বৰত প্ৰতীক্ষা হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল শিশুটিক। অস্ত্ৰোপচাৰ নোহোৱাকৈ শিশুটিৰ দেহৰ পৰা চিকিৎসকে সুকলমে উলিয়াবলৈ সক্ষম হ'ল গুলিটো। বৰ্তমান শিশুটি সম্পূৰ্ণ সংকটমুক্ত বুলি জানিবলৈ দিছে চিকিৎসকে। 9 মাহমান আগত পিছত লৈ আহিলোঁ, এইটো লৈ আহিলোঁ সোমবাৰে। অনাৰ পাছত ছাৰে ক'লে হ'ব বাৰু হৈ যাব, অপাৰেশ্যন নোহোৱাকৈ কামটো কৰি দিলে ছাকচেছ হৈ গ'ল। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।